जी कथा गुवाहाटीत आहि घोषणा करि थै गैछे आमि सद अहोम छात्र संस्थाय तार स्पष्ट विरोधिता करिछो कारण एनएसपीसीए एइ गेरुका मुखत जे नामनि सोनश्री जे प्रकल्प करि आसिल इयार उपरत सद अहोम छात्र संस्थाय 11 सनर पराय आमि आन्दोलन करि आहिछो 11 सन तार पिसर जिबोर आलाप आलोचना तार पिसत एक्सपर्ट कमिटी होल এই সকলো কথাত সদু অসম ছাত্র সন্থাই প্রথমৰে পৰা আমি বিভিন্ন ধৰণে এই নদীবান্তৰ পৰা ক্ষতি হ'ব পৰা নামনিত পৰিব পৰা প্ৰভাৱ সন্দৰ্ভত অধ্যয়ন নকৰাকে যিসমূহ বিষয় সেই সমূহসমূহ নিশ্চিত কৰাৰ পিছতহে নদীবান্তৰ বিষয়টো আগবাঢ়িব পৰা যাব বুলি আমি ঘোষণা কৰি আহিছো 2001 চনৰ পৰা সদু অসম ছাত্র সন্থাই এই ডেমটোৰ বিৰোধিতা কৰি আহিছো 2003 চনত আমি পুনৰ আন্দোলন ঘোষণা কৰিছিল 2005 চনত সেই সময়ত অসম চৰকাৰৰ লগত আলোচনা হৈছিল তাৰ পৰৱৰ্তী পৰ্যায়ত কেন্দ্ৰীয় চৰকাৰৰ লগত 2014 চনত এক আলোচনাত আমি মিলিত হৈছিলোঁ অসমৰ সদু অসম ছাত্ৰ সন্থাকে ধৰি কেইবাটাও সংগঠন সেই সময়ত ভাৰতবৰ্ষৰ শক্তি মন্ত্ৰী আৰু সেই সময়ত অসমৰ হৈ দিল্লীত মন্ত্রী হৈ থকা সর্বানন্দ সোণোৱালো সেই সময়ত সেই আলোচনাত আছিল আৰু এই কথা স্পষ্ট হৈছিল যে অসমৰ যি সকল এক্সপার্টে ইতিমধ্যে প্ৰতিবেদন দিছে তেওঁলোকৰ লগত বিদেশৰ এক্সপার্টৰ লগত কথা-বতৰা পাতি যদি গোটেই ডেমটোৰ ফলত নামনিক প্ৰভাৱ কোনো ধৰণৰ নপৰে বা সেই ধৰণৰ যদি এটা বৈজ্ঞানিক ভিত্তি এটা যদি ওলায় তেতিয়া হলে ডেমটো হয়তো আগবাঢ়িব পাৰিব কিন্তু আমি দেখিলো কেন্দ্রীয় সরকারে হঠাৎ যোৱাকালি আর কে সিং ডাঙরিয়া শক্তিমন্ত্রীগৰাকীয়ে স্পষ্টকে কৈছে যে 2022 চনৰ পৰাই প্ৰডাকশ্যন ষ্টাৰ্ট হ'ব দুটা ইউনিটত ষ্টাৰ্ট হ'ব 2.5 হিচাপে তেওঁলোকে ষ্টাৰ্ট কৰিব খুজিছে দুটা ইউনিট আৰু এইখিনি সময়ত ইনফাৰ্ম পাৱাৰ বুলি কৈছে এই পাৱাৰ দুইখন ষ্টেটে লাভ নকৰিব বুলি কৈছে তো এই সকলো কথাই হঠকাৰী সিদ্ধান্ত ছাত্ৰ সন্থাই স্পষ্টকে কৈছো যে বলপূৰ্বক জোৰপূৰ্বক কোনো এটা কাম কৰিবলৈ গলে ইয়াৰ পৰিণাম কিন্তু ভয়াবহ হ'ব কাৰণ আমি সদু অসম ছাত্ৰ সন্থাই স্পষ্টকৈ কৈছো যে নামনিত পৰিব পৰা মানুহৰ সংখ্যা চাইহে আমি ডেমটো নিৰ্মাণৰ কথাটো লৈ পেলাই আমাৰ আপত্তি আছিল গোটেই বিষয়টো হ'ল যে 2001 চনতে তেওঁলোকে এই কাম আৰম্ভ কৰাৰ তেওঁলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছিল তাৰ পৰৱৰ্তী পৰ্যায়ত সদু অসম ছাত্ৰ সন্থাৰ ধেমাজি জিলা ছাত্ৰ সন্থাই প্ৰথম ইয়াৰ বিৰোধিতা কৰি লেটাৰ দিছিল পৰৱৰ্তী পৰ্যায়ত 5 চনত অসম চৰকাৰৰ সেই সময়ৰ শক্তি মন্ত্ৰীৰ লগত আলোচনা হৈছিল তাৰ পৰৱৰ্তী পৰ্যায়ত আন্দোলন চলি থাকিল আৰু তাৰ পিছত 14 চনত কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা হৈছিল আৰু আলোচনাৰ মূল কথাটোৱে আছিল যে এক্সপাৰ্ট টু এক্সপাৰ্ট আলোচনা হ'ব অসমৰ এক্সপাৰ্ট ভাৰতবৰ্ষৰ এক্সপাৰ্ট বা পৃথিৱীৰ বিভিন্ন ঠাইৰ এক্সপাৰ্টৰ মাজত আলোচনা হ'ব পৰৱৰ্তী পৰ্যায়ত কি পৰ্যায়ত যাব ডেমটোৰ গোটেই কাম কাজ সেই সন্দৰ্ভত সিদ্ধান্ত হ'ব কিন্তু এই কাম কেন্দ্ৰীয় চৰকাৰে নকৰে একে মোদী ডাঙৰীয়াই সেই সময়ত কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী আছিল বা ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আছিল সেই সময়ত যদি আলোচনাত এটা সিদ্ধান্ত দিয়া হৈছিল যে এক্সপাৰ্ট টু এক্সপাৰ্ট আলোচনা হ'ব কাৰণ আমি বাৰে বাৰে কৈছোঁ যে ৰিপৰ্টত স্পষ্টকৈ উল্লেখ আছে যে ভূমিকম্পন এলেকা হয় আৰু সেই এলেকাত এই ডেমটো থাকিলে ভূমিকম্প আহিলে যদি যিখন মেইন ৱাল সেই ৱালখন যদি ভাগি যায় তেতিয়াহ'লে নামনিত সাংঘাতিক প্ৰভাৱ পৰিব গুৱাহাটীলৈকে ইয়াৰ প্ৰভাৱ পৰিব মাজুলী নিশ্চিহ্ন হৈ যাব আৰু এই সকলো গাঁও ভূঁইত মানুহে নিৰাপত্তাহীনতাত ভুগিব আৰু সেইকাৰণেহে ছাত্ৰ সন্থাই ইমান দিনে এই দাবী কৰি আহিছে বা অসমৰ বিভিন্ন জাতি জনগোষ্ঠীয় সংগঠন আৰু আন আন সংগঠনে সেই দাবী কৰি আহিছে কিন্তু কেন্দ্ৰীয় চৰকাৰে হঠাৎ নিৰাপত্তা নিশ্চিত নকৰাকৈ তেওঁলোকে হঠাৎ ঘোষণা কৰি দিছে 2.5 আৰু 2.5 দুটা ইউনিট তেওঁলোকে ষ্টাৰ্ট কৰিব অহা 22 চনৰ পৰা এই গোটেই কথাটোৱে অসমৰ মানুহৰ মনত আঘাত দিছে অসম চৰকাৰৰ ভূমিকা যিটো হ'ব লাগিছিল সেই ভূমিকা লোৱা হোৱা নাই তেওঁলোকে দিল্লী চুটলিপি মানি তেওঁলোকে ডেমটো হ'বলৈ গ' হেড দিছে হ'ল যে কভিড প্ৰটকলৰ কথা আছে যোৱা 2 বছৰে মানুহে কভিডত কেনেকৈ কক বকাইছে আপোনালোক আটাইয়ে জানে ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজত যাব পৰা নাছিল যোৱা এমাহে ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজলৈ গৈছে গতিকে এই সময়ত এই কভিডৰ সুযোগ লৈ তেওঁলোকে ডেমটো নিৰ্মাণৰ কাম হয়তো কৰিছে কাৰণ বিভিন্ন SOP আছে নিশা আমি ইমান বজাৰ পিছত ওলাব নোৱাৰোঁ গতিকে আন্দোলন বুলি বিষয়টো যে আমি বাদ দিছোঁ এনেকুৱা নহয়
কারণ এই কোভিডর যাক এসওপি বা যি নিয়ম নীতি আছে সেইবর মানি, কারণ জাতির মানুষ জিয়াই থাকি লাগবে তেতিয়াহে সংগ্রাম করবলে সুবিধা পাম। আর সেই কারণে আমি সংগ্রাম স্তিমিত হওয়া নাই, সংগ্রাম চলি আছে। ছাত্র সন্থাই আমি স্পষ্ট কইছো, কারণ কারো একে কথা যে এতিয়াও রুল ফ্রেম করব পৰা নাই। মহামান্য উচ্চতম ন্যায়ালয়ত কেবাটাও গোচর চলি আছে, ছাত্র সন্থাও তার অংশীদার হয়, উত্তর পূর্বাঞ্চল ছাত্র সংগঠন অংশীদার হয়। এতিয়াও কার রুল ফ্রেম করে পেলে তা সাবমিট করব পৰা নাই, গতি কা সন্দর্ভত আন্দোলন চলিব বা চলি আছে। আর ভবিষ্যতে নামনি সোৱণশিৰি জলবিদ্যুৎ প্রকল্পকে ধরে দিবাং আর আন আন, কারণ দিবাংটো 3000 মেগাওয়াট উৎপাদন সম্পন্ন এক নদী বান, যুক্ত নদী বান্ধে ডিব্রুগড় জেলাখন শেষ করে পেলাব। আর নামনিত তিনিচুকীয়া ডিব্রুগড়কে ধরে যা নামনিত থাকা অঞ্চল, এই অঞ্চলের মানুষের কোনো ধরনের অনুমতি লওয়া নাই। এতিয়া বনাঞ্চলের উপরেদি টাওয়ার নিয়ে নে কোর উপরেদি টাওয়ার নিয়ে এই সন্দর্ভত ছাত্র সন্থার একো অনুমতি নাই। যদি বনাঞ্চলের উপরেদি নিনি পেলায় বেলেগ অঞ্চলেদিও নিয়ে তেতিয়াও আমার আপত্তি আছে, প্রডাকশনটা হওয়ার ক্ষেত্রতে আমার আপত্তি আছে। গতি টাওয়ার লৈ কি মন্তব্য আছে? মাজতে আমি গ্রীন ট্রিবুনেলত আমি গোচর তরিছিল, আমি সদৌ অসম ছাত্র সন্থায় রাজপথত সংগ্রাম করেছো। আর আমার আগর এগারী প্রাক্তন সতীর্থর এই ড্যামটোর বিরুদ্ধে ড্যামটো এনভায়রনমেন্টাল বিষয়টো চাই পেলাই মহামান্য উচ্চতম ন্যায়ালয়ের অধীনত থাকা যে গ্রীন ট্রিবুনেলত গোচর তরা হয়েছিল, কিন্তু এই গোটেই বিষয়টো ছাত্র সন্থায় নেড়া নেপেড়াকে লাগি আছো, অসমৰ 30টা জনগোষ্ঠীয় সংগঠনেও নেড়া নেপেড়াকে লাগি আছে, তৎসত্ত্বেও কেন্দ্রীয় সরকারে আর অসম সরকারের মৌনতার সুযোগ লৈ তেওঁলোকে ড্যামটো আরম্ভ করব খুঁজছে, আর যেটার আমি বিরোধিতা কৈছো আর বিরোধিতা করেছি।